এখেত মোৰ একো নহয়, এখেত এগৰাকী ভাৰতীয় মহিলা, এগৰাকী ভাৰতীয় বৃদ্ধা, এগৰাকী ভাৰতীয় বৃদ্ধাৰ এই অৱস্থা আজি কিয়? হিমন্ত বিশ্ব শৰ্মা আপোনাৰো মাতৃ আছে, এগৰাকী ভাৰতীয় মহিলাক আপুনি কিয় এনেকৈ পেলাই দিছে? একো দিব নোৱাৰো, মই ধনী মানুহ নহয়, মই একো কৰি দিব নোৱাৰো, কিন্তু হিমন্ত বিশ্ব শৰ্মা আপুনি এবাৰ এই মানুহখিনিৰ এটা সুব্যৱস্থা কৰক, এওঁলোকক খাবলৈ দিয়ক, এওঁলোকক থকাৰ সুবিধা কৰি দিয়ক, ইমান অন্যায় নকৰিব, ইমান অমানুহ নহ'ব, কিবা এটা কৰি দিয়ক, খাবলৈ দিয়ক, চিকিৎসা দিয়ক, এই মানুহগৰাকী যদি বাংলাদেশী আপুনি উলিয়াই খেদি দিয়ক, এয়া মোৰ আপোনালৈ কাতৰ অনুৰোধ। শব্দহীন, ভাষাহীন কিছুমান ভিডিঅ' পাওঁ, নিউজতো আহে আৰু ছ'চিয়েল মিডিয়াতো পোৱা যায়। বৰ দুখৰ বিষয়, বৰ আফচোচৰ বিষয়, আমাৰ চৰকাৰে চৰকাৰী ভূমিসমূহ বেদখলমুক্ত কৰে, তাত ক'বলগীয়া একো নাই, এয়া হৈও আছে, চলি আছে, কিন্তু মানুহসকলক নিৰ্যাতন দিয়া বা নিৰ্যাতিত কৰা এই মানুহসকল ক'ৰ পৰা আহিছে, কেনেকুৱা আহিছে? ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াত খহি যোৱা ঘৰ বাৰীবোৰ এৰি তেওঁলোকে গৈ আজি কেইবাবছৰৰ পৰা লামডিঙৰ চৰকাৰী ভূমিত বসবাস কৰি আহিছে। তেওঁলোকৰ যেতিয়া নিজা পট্টা মাটি, নিজৰ স্থানীয় ঘৰ বাৰী যেতিয়া ব্ৰহ্মপুত্ৰ ভাঙি লৈ যায়, সেই সময়ত তেওঁলোকে হয়তো টকাৰ অভাৱত তেওঁলোকে নতুন এঠাই, ভাল ঠাইত গৈ ঘৰ বাৰী বনাব পৰা নাই, বা কিছুমানে বনাইছে ক'ৰবাত, আৰু কিছুমান এনেকুৱা চৰকাৰী ভূমিলৈ গৈছে, আৰু তাতেও হয়তো কিছুমান দালাল চক্ৰৰ জৰিয়তে তেওঁলোকে কিছু টকাই দি তেওঁলোকে দখল কৰি খাই বৈ আছিল। ইমান বছৰৰ পৰা তেওঁলোক আছিল যদিও খেতি বাতিও কৰি তেওঁলোকে ঘৰখন পোহপাল কৰাইছিল। সেই খেতি কৰা মাটিডোখৰৰ পৰা আৰু বহি থকা মাটিডোখৰৰ পৰা যেতিয়া চৰকাৰৰ মাটিৰ প্ৰয়োজন হৈছে, নিশ্চয় চৰকাৰে উচ্ছেদ কৰিছে, কৰিবই, তাত ক'বলগীয়া একো নাই। কিন্তু সেই সময়ত জানিব পৰা মতে যে চৰকাৰ তৰফৰ পৰা, জিলা উপায়ুক্তৰ পৰা জনোৱা গৈছে যে আপোনালোকৰ ফচল আমি পৰৱৰ্তী সময়ত দিম, বা আপোনালোকে আপোনালোকৰ ফচলসমূহ নিব পাৰে, কিন্তু বৰ্তমান আপোনালোকে উঠিবই লাগিব। সেয়ে তেওঁলোক ডবকাৰ চাংমাজিত আকৌ চৰকাৰী ভূমিতে আছে, যিখন চৰকাৰী ভূমিত কোনো সা সুবিধা নাই, পানী, বোকা, বিভিন্ন ধৰণৰ অসুবিধা, সমস্যাৰ সন্মুখীন হৈছে। ইয়াতো মানুহ বেমাৰ আজাৰ, দুৰ্যোগত মানুহ তিনিজনলৈকে মৃত্যুবৰণ হৈছে। তো এতিয়া কথাটো হ'ল, তেওঁলোকে ফচল আনিব, ফচল আনিবলৈ এতিয়া চৰকাৰে দিয়া নাই বুলি জানিব পাৰিছোঁ। বৰ দুখৰ বিষয়, কষ্টৰ বিনিময়ত তেওঁলোকে খেতি বাতি কৰিছে, এতিয়া তেওঁলোকে হতাশ হৈ তেওঁলোকে কি বিচাৰিছে? তেওঁলোকক গুলিয়াই মাৰিবলৈ এই মহিলাজনীয়ে কান্দি কান্দি কৈ আছে যে চৰকাৰে আমাক গুলিয়াই মাৰক, চৰকাৰে আমাক গুলিয়াই মাৰক, চৰকাৰৰ মাটি চৰকাৰেই লওক, আপত্তি নাই। গতিকে সঁচাকৈ দুৰ্ভাগ্যৰ বিষয়, চৰকাৰে এই ঠাণ্ডাৰ দিনত অলপ চিন্তা কৰিব লাগে, বুঢ়া বুঢ়া মহিলাসকল আৰু সৰু সৰু কেঁচুৱাসকলক লৈ এইসকল মানুহ ক'ত যাব, ক'ত থাকিব, ক'ত কি কৰিব? ইমান কষ্ট, ইমান কষ্ট তেওঁলোকে ধৈৰ্য ধৰি উপায়হীন হৈ এতিয়া চৰকাৰলৈ এটাই মাংগ কৰিছে যে চৰকাৰে তেওঁলোকক গুলিয়াই মাৰক, নহ'লে কিবা এটা উপায় কৰক। যদি মই ভাবোঁ এই অৱস্থাটো চৰকাৰে নুবুজে, তেতিয়াহ'লে এওঁলোকৰ কি হ'ব? এওঁলোকৰ ভৱিষ্যতটো এন্ধাৰ। আৰু এইখিনিতে এটা কথা কওঁ, এওঁলোক সঁচাকৈয়ে বাংলাদেশী নেকি? এওঁলোক সঁচাকৈয়ে বাংলাদেশী নেকি? যদি সঁচাকৈ বাংলাদেশী হয়, তেতিয়াহ'লে বাংলাদেশত পঠিয়াই দিয়াৰ ব্যৱস্থা কৰক চৰকাৰে, আৰু যদি বাংলাদেশী নহয়, তেতিয়াহ'লে এওঁলোকক চৰকাৰী ভূমিত বা কোনোবা পট্টা মাটি কিনি পেলাই হ'লেও চৰকাৰে এওঁলোকক সংস্থাপন দিয়াৰ ব্যৱস্থা কৰক। এইখিনি এই ভিডিঅ'ৰ জৰিয়তে, যদি আপোনালোকে ভিডিঅ'টোত একমত আছে, এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। ধন্যবাদ। জয় আই অসম।